হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল ত' আজি আমি আলোচনা কৰিম নৱমমান শ্ৰেণীৰ পৃষ্ঠা ফিফটি ফাইভ মেথছৰ বহুপধৰ অনুশীলনী ইয়াত ছু পইণ্ট ওৱান দিয়া আছে চ' টু পইণ্ট ওৱানত প্ৰথম যিটো এক নম্বৰ যিটো কুৱেশ্যনছ আছে আমাৰ ইয়াত দিয়া আছে তলৰ কোনকেইটা ৰাখি এটা চলকযুক্ত বহুত ইয়াত কেইটামান বহু পথ দিয়া আছে এতে আমি ইয়াৰ পৰা বাছি উলিয়াব লাগে যে কোনকেইটা ৰাখি ইয়াৰ পৰা এটা চলকযুক্ত বহুপথ আৰু কোনকেইটা নহয় এইকেইটা আমি ফাইণ্ড আউট কৰিব লাগে গতিকে তোমাৰ উত্তৰৰ যুক্তি দিয়া আৰু আমি ইয়াত যুক্তি দিব লাগিব তো চোৱা ইয়াত এক নম্বৰত যিটো দিয়া আছে আমাক যে ফ'ৰ এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স আমাৰ ইয়াত দিয়া আছে এক নম্বৰত ফ'ৰ এক্স স্কুৱাৰ মাইনাছ থ্ৰাইছ এক্স প্লাছ ছেভেন বুলি কিয় ত' এই বহুপথটোত এইবাৰ এইটো আমাৰ এটা চলকযুক্ত বহুপথ হ'বনে নাই তুমি এইটো কেনেকৈ গম পাওঁ এইটো এটা এক্স চলকযুক্ত বহুপথ ইয়াত ছয় ইয়াত চলক বুলি কোৱাৰ লগে লগে ইয়াতে আমাৰ এইটো যিটো পদ আছে ইয়াত এইটো হৈছে আমাৰ সাংসিক মান আৰু এইটো আক্ষৰিক মান গতিকে এইটো আক্ষৰিক মানবিলাকক আমি চলক বুলি কওঁ কাৰণ ইহঁতে নিজা ভেলু নাথাকে এই বহুপটটোত সম্পূৰ্ণ বহুপটটোত আমাৰ চলক হৈছে এক্স গতিকে ইয়াতে এক্স চলকযুক্ত বহুপথ কাৰণ এক্স চলকৰ আটাইকেইটা যিটো সূচক হ'ব এইটো পূৰ্ণ সংখ্যা ইয়াত যিমান এক্সৰ যিবিলাক সূচক আছে সেইবিলাক কি হৈ আছে এটা এটা পূৰ্ণ সংখ্যা হৈ আছে গতিকে ই এক্স চলকযুক্ত বহুপথ হ'ব দুই নম্বৰত এতিয়া আছে ৱাই স্কুৱাৰ প্লাছ ৰ'ড প্ৰশ্ন হ'ল এইটো এটা বহুপথ হ'ব নে নহয় যদি কিয় হয় সেইটো আমাক যুক্তি দিব দিছে চোৱা এইটো এটা ৱাই চলকযুক্ত বহুপথ হ'ব ইয়াৰ আগত একোৱেই নাই মানে আমাৰ ইয়াত এটা এক আছে থকাৰ লগে লগে এটাকে চোৱা এই সম্পূৰ্ণ বহুপথটোত চলক এটাই আছে সেইটো কি ৱাই গতিকে ইয়াত তুমি এনেকৈ লিখিবা ইয়াৰ এইটো ৱাই চলকযুক্ত বহুপথ বুলি তুমি ইয়াত লিখিব পাৰিবা চলকযুক্ত বহুপথ তুমি ইয়াতো এইখিনি কথা চেম ইয়াত লিখিব পাৰিবা ন' ডাউট তুমি ইয়াতো লিখি ল'ব পাৰিবা আৰু ইয়াৰ কাৰণটো লিখিবা ছাৰ ৱায়ৰ যিটো ঘাট আছে বা সূচক আছে ৱাইৰ সূচকটো কি হ'ব এটা পূৰ্ণ সংখ্যা হ'ব এটা পূৰ্ণ ৱায়ৰ সূচক কি আছে দুই আছে চ' দুই এটা পূৰ্ণ সংখ্যাৰ ভিতৰত পৰে নেক্সট নাম্বাৰ থ্ৰীত দিয়া আছে নাম্বাৰ থ্ৰীত আমাৰ কৈছে যে থ্ৰী ৰ'ড টি প্লাছ টি ৰ'ড টু এইবাৰ ইয়াত যিটো বহু পদ আছে এই বহু পথটো আমাৰ যিকোনো এটা চলকযুক্ত বহু পথ হ'বনে নাই তাৰ কাৰণ সেইটো আমি ক'ব লাগে বিচাৰি উলিয়াব লাগিব আৰু আমি যুক্তি দিব লাগিব প্ৰথম কথাটো হ'ল এইটো এটা বহুপথ নহ'ব কাৰণ ইয়াত চোৱা প্ৰথম পদটোত টিৰ সূচক ইয়াত যিটো প্ৰথম পদ আছে ইয়াত আছে টিৰ সূচক আধা হৈ আছে যিটো নেকি আমাৰ পূৰ্ণ সংখ্যাৰ ভিতৰত নপৰে কাৰণ আধা মানে কি হাফ অৰ্থাৎ পইণ্ট ফাইভ এণ্ড পইণ্ট ফাইভ টু এটা হোল নাম্বাৰ নহয় তো এনেকৈ বাকী দুটা তুমি নিজে কৰিবা ত' আজি আছিল এইখিনিয়ে নেক্সট ক্লাছত আমি আকৌ এই কুৱেশ্যনছ নাম্বাৰটো আলোচনা কৰিম